বিশ্বকপুয় অভিনীল হত্যাকাণ্ডর বিচার প্রক্রিয়া আরম্ভ। ৪৮ অভিযুক্তর ৪৭টাক হাজির করা হল আদালতত। ঘাতকক রাজহুয়া স্থানত ফাঁসি দিয়ার দাবি নীলোৎপলর পিতৃর। কটকটিয়া নিরাপত্তা বেষ্টনীর মাজেরে বৃহস্পতিবারের পর নগাঁও জেলা সত্র আর ন্যায়াধীশের আদালতত আরম্ভ হল অভিনীল হত্যাকাণ্ডর বিচার প্রক্রিয়া। শিশুগৃহত আশ্রয় দিয়া এটি নাবালকর বাহিরে বাকি ৪৭টা অভিযুক্তক হাজির করা হল ন্যায়াধীশ রীতা কৌরের আদালতত। বটদ্রবার কিশোরীর নারকীয় বলাৎকার আর হত্যার গোচরত নরপিশাস জাকির হুসেনক ফাঁসির রায় দিয়া ন্যায়াধীশ রীতা কৌরের আদালতর বিচার প্রক্রিয়াত উপস্থিত থাকিল অভিনীলর পিতৃ মাতৃ। ডকমকর নারকীয় কাণ্ডর ঘাতকক রাজহুয়া স্থানত ফাঁসি দি এক দৃষ্টান্ত দাঙি ধরবলৈ দাবি জানালে নীলোৎপলর পিতৃয়ে। মোর পরিয়ালৰ পৰা বিচাৰো যাতে আগতে আমাৰ যিটো ব্যৱস্থা আছিল যে কিছুমান মৃত্যুদণ্ড ৰাজহুৱাভাৱে ৰাইজৰ সন্মুখত সাক্ষী ৰাখি দিয়া হয় তেনেকুৱা ধৰণৰ দিয়া হওক। ৮ জুনত কাৰ্বি আংলঙৰ ডকমকাত সংঘটিত হৈছিল নাৰকীয় কাণ্ড। কাৰ্বি পাহাৰৰ সেউজ প্ৰকৃতি চাবলৈ যোৱা গুৱাহাটীৰ দুই যুৱক অভিজিত নাথ আৰু নীলোৎপল দাসক খোপা ধৰা সজাই নৃশংসভাৱে হত্যা কৰিছিল উন্মাদ ঘাতকৰ দলে। আলফাজজ তিমুং নামৰ এটা ঘাতকৰ নিৰ্দেশত পশু ৰূপ লোৱা উন্মাদৰ দলে জঁপিয়াই পৰিছিল দুই তৰুণৰ ওপৰত। নিমিষতে চাৰখাৰ হৈ গৈছিল সকলো সপোন। বিশ্বকপ পাই যোৱা সেই ঘটনাৰ পিছতেই মূল অভিযুক্ত আলফাজজ তিমুংসহ এটা এটাকৈ আৰক্ষীৰ জালত পৰিছিল ৪৮টা অভিযুক্ত। ঘটনাৰ তদন্ত কৰা আৰক্ষীয়ে ১ ছেপ্টেম্বৰত ডিফু আদালতত দাখিল কৰিছিল ৮০০ পৃষ্ঠাৰ চাৰ্জশ্বীট। সেই চাৰ্জশ্বীটৰ আধাৰত ডিফু আদালতত আৰম্ভ হোৱা বিচাৰ প্ৰক্ৰিয়া পৰৱৰ্তী সময়ত স্থানান্তৰ কৰা হৈছিল নগাঁৱলৈ। বৃহস্পতিবাৰে ৪৭টা অভিযুক্তক হাতত হাত কেৰাইয়া লগাই আদালতলৈ অনাৰ বিৰোধিতাৰে পদকীয়া পক্ষৰ অধিবক্তাই জনালে আবেদন। পদকীয়া পক্ষই এখন আবেদন দাখিল কৰিছিলে যে আসামীসকলক আদালতলৈ আনতে হেণ্ডকাপ মাৰি আনিছিলে, সেয়া সুপ্ৰিম কোৰ্টৰ এক নিৰ্দেশনা বহিৰ্ভূত আৰু তাৰ পৰিপ্ৰেক্ষিতত ১-১২-২০১৮ তাৰিখে আদালতে এই হেণ্ডকাফিঙৰ এপ্লিকেশ্যনখনৰ ওপৰতো শুনানি গ্ৰহণ কৰিব আৰু ১-১২-২০১৮ তাৰিখে কোন ছেকশ্যনত চাৰ্জ ফ্ৰেম কৰিব নে নকৰে বা কৰিলে কোন ছেকশ্যনত চাৰ্জ ফ্ৰেম কৰিব সেইটোও আদালতে অৱগত কৰিব। ১ ডিচেম্বৰত হ'বলগীয়া গোচৰৰ পৰৱৰ্তী শুনানিৰ দিনা এই আবেদনৰ লগতে ন্যায়াধীশে গ্ৰহণ কৰিব অভিযুক্তৰ জবানবন্দী লোৱাৰ প্ৰক্ৰিয়া। আমি বিচাৰিছোঁ যে 302 আৰু 149 আৰু 143-147 ৰাইটিং আনলফুল এছেম্বলি এইখিনি যাতে কমন ধাৰা সকলোৰ এগেইনষ্টে চাৰ্জ এটা ফ্ৰেম হয়। তাৰ উপৰিও যিচব স্পেচিফিক এক্ট আছে যেনেকুৱা কোনোবাই ডাৱেৰে মাৰিছে তেওঁৰ এগেইনষ্টে স্পেচিফিক চাৰ্জ অনা হৈছে, তাৰপিছত কোনোবাই গাড়ী ভাঙিছে তেওঁলোকৰ এগেইনষ্টো 427 স্পেচিফিকেলি আনিব বিচৰা হৈছে, সেইটো এতিয়া কোৰ্টে দুয়োপক্ষক শুনি যি ৰায় দিয়ে ১-১২ আমি গম পাম। তেতিয়ালৈ অভিনীল হত্যাকাণ্ডৰ গোচৰ ফাষ্ট ট্ৰেক আদালতত চলোৱাৰ নিৰ্দেশ দিয়াৰো সম্ভাৱনা আছে গুৱাহাটী উচ্চ ন্যায়ালয়ে। কেমেৰা পাৰ্চন হেমন্তৰ সহযোগত নগাঁৱৰ পৰা নীলোৎপল বৰা, ন্যুজ ১৮, অসম নৰ্থ ইষ্ট।